নমস্কার বন্ধু বান্ধৱী সকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱী সকল, 2023 হাত লগাৰ সঠিক সময়সূচীও দিনবাৰ তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, সাধ চোৱা দিনকেইটাত দেৱী দৰ্শন নহয়, কাৰণ এই সময়ত পৃথিৱী মাক বা ধৰতী মাক ঋতুমতী হিচাপে কল্পনা কৰা হয়। অসমৰ কৃষিজীৱী, বিশেষকৈ হিন্দু ধৰ্মৰ প্ৰভাৱ থকা সমাজত সাত আৰু আমতি প্ৰাচীন লোকাচাৰ ৰূপে প্ৰচলিত। সাত বা সাত জেঠৰ শেষ আৰু আহাৰ মাহৰ আধি ভাগত মুঠতে সাত দিন ধৰি চলে। সংস্কৃত ভাষাত সাতক ভূমিত দাহ বোলে। আমতি বা আমেতি সংস্কৃতত অম্বুবাচী নামে অভিহিত। আহাৰ মাহৰ সাত তাৰিখৰ পৰা আমতি লাগে আৰু প্ৰচলিত জনবিশ্বাস মতে আই বসুমতী বা ধৰতী দেৱী ৰাজচলা হয় বা চুব নোৱাৰা হয়। চাৰিদিনৰ মূৰত আমতিৰ চোৱাৰ উৰ পৰে আৰু পঞ্চম দিনা আমতিৰ শুদ্ধি হয়। আমতি বা অম্বুবাচী এক ঋতুকালীন উৎসৱ। গতিকে জানো আহক এই অম্বুবাচী কিমান সময়ৰ পৰা আৰম্ভ হ'ব। অম্বুবাচী তিথি ইংৰাজী 2023 22 জুন, অসমীয়া 6 আহাৰ 1430 খ্ৰীষ্টাব্দ বৃহস্পতিবাৰ ৰাতি 2:32 পৰা আৰম্ভ হ'ব আৰু অম্বুবাচী সমাপ্ত হ'ব 26 জুন 2023 অসমীয়া 10 আহাৰ 1430 খ্ৰীষ্টাব্দ সোমবাৰ দুপৰীয়া 2:54।